নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ। আৰু পমেৰিয়ানৰ প্ৰাইজৰ বিষয়ে ক'ব বিচাৰিছোঁ। ইয়াৰ আগতে কৈ দিওঁ যে পমেৰিয়ান স্পিচ, কালচাৰ স্পিচ, আৰমান স্পিচ সকলো বেলেগ বেলেগ ব্ৰিড হয়। তাৰ ইনফৰ্মেটিভ ভিডিঅ' বহুত ইউটিউবত এভেইলেবল আছে আৰু মই কিছুমান ভিডিঅ' বনাইছোঁ, আপোনালোকে মোৰ তাত গৈ চাব পাৰে, মোৰ চেনেলত চাৰ্চ কৰিলে পাব ডগ ইনফৰ্মেশ্যনত। চ' পমেৰিয়ানৰ বিষয়ে ক'ম। পমেৰিয়ান এটা সৰু ব্ৰিড, বহুত ধুনীয়া ব্ৰিড আৰু বহুতে ষ্টাৰ্টিং লেভেলৰ পৰা যোনে ফাৰ্ষ্ট ষ্টাৰ্ট কৰে ডগ ৰখা, তেখেতসকলে ষ্টাৰ্টিঙৰ পৰা পমেৰিয়ান ৰখা ষ্টাৰ্ট কৰি আহিছে। আৰু প্ৰথমতেতো মোৰ তাতো পমেৰিয়ান আছিল, বহুত 500-600 টকাত লৈছিলোঁ, মনত নাই, ক্লাছ 6-7 থাকোঁতে। কোন ইয়াৰত 6-7 আছোঁ সেইটো এতিয়া ক'ব বিচৰা নাই, বাছ বহুত কম দামত আছিলে। কিন্তু এতিয়া দাম বাঢ়ি বাঢ়ি বহুত বেছি হৈছে আৰু বহুত ব্ৰিড হৈছে অসম, গুৱাহাটী, সকলো জেগাতে পমেৰিয়ানৰ ব্ৰিড হয় বহুত ধুনীয়াকৈ। আৰু অসমত যদি আপোনালোকে পমেৰিয়ান এতিয়া বিচাৰে, মোটামুটি 6-8,000 ভিতৰত পমেৰিয়ান পাই যাব। আৰু বাহিৰৰ জেগাবিলাকত আপুনি বহুত কম ৰেটতো পায়, বহুত হাই ৰেটতো পায় পমেৰিয়ান কোৱালিটি। আৰু চোৱাটো অলপ অসুবিধা, স্পিচৰ লগত ক্ৰছ বহুত পমেৰিয়ান এভেইলেবল হয়। বাট গুৱাহাটীৰ দৰে জেগাত পিয়'ৰ পমেৰিয়ান আপুনি 8,000 ভিতৰত আৰামছে পাই যাব।